কেভেল কেজত দুজন বদমাছ মানুহ আছে পিছত যি দুজনক উঠাব লাগে মই উঠাই লৈ আজি উত্তৰ পূৰ্বত আইজল টাউনতো কংগ্ৰেছে বম পেলাই দিছিল এইটো ন্যায় যাত্ৰা নহয় এইটো মিয়া যাত্ৰা মিয়া যাত্ৰা মাইনাস মহিলা অংকিতা দত্তই ন্যায় ৰাহুল গান্ধীৰ পৰা কৰিব অসম আন্দোলনৰ 900 শহীদৰ ন্যায় কেতিয়া দিব একদম আশা কৰাটো আপুনি কেনেকৈ বাধা দিব পাৰে মই এতিয়া ইয়াত বহি বহি আশাও কৰিব পাৰোঁ মইহে বিল গেটছ হ'ম আৰে আপোনাক ৰাহুল গান্ধীয়ে কিছিকো যো ভি বোলে ও উনকা ৰায় হে ও মে ইছমে কিয়া বোলো মেৰা হিচাপ মে তো দেশ কা সবসে ভ্ৰষ্ট পৰিবাৰ হি গান্ধী পৰিবাৰ ইয়ে দেশ মে বফৰ্ছ সে লেকৰ ভূপাল গেছ কাণ্ড কা এণ্ডাৰছন কো ভগানে সে जितना देश का सबसे भ्रष्ट परिवार है सबसे भ्रष्ट परिवार ही गांधी परिवार है खाली अब भ्रष्ट नहीं डुप्लीकेट भी है उनका तो फैमिली नाम गांधी है ही नहीं अपना डुप्लीकेट नाम लेके घूम रहा है सो जैसे डुप्लीकेट लाइसेंस होने से तो मैं पकड़ लेता था लेकिन डुप्लीकेट टाइटल लेने से क्या परिणाम होता है मैं नहीं जानता हूँ इसीलिए वो घूम रहा है ये तो न्याय यात्रा न हो तो मियाँ यात्रा এইটো এইটো কোনো ন্যায় যাত্ৰা হোৱা নাই য'ত য'ত মিয়া থাকিব তাতে মানুহ হ'ব য'ত য'ত মিয়া নাই তাতে মানুহ নহ'ব গতিকে মোৰ দৃষ্টিত এইটো ন্যায় যাত্ৰা নহয় এইটো মিয়া যাত্ৰা যাহা যাহা মিয়া লোক ৰহেগা উনকা ভি লেডিজ লোক নেই ৰহেগা উনকা ভি যাহা যাহা জেণ্টছ লোক হে উহাঁ উহাঁ থোৰা কই লোক আয়েগা বাকী কই লোক নেই আয়েগা ইয়েতো আসাম মে ইয়ে মিয়া যাত্ৰা হ'গা মিয়া যাত্ৰা মাইনাস মহিলা उनका भी महिला नहीं आएगा অংকিতা দত্তই ন্যায় ৰাহুল গান্ধীৰ পৰা কত পাব অসম আন্দোলনৰ 900 শহীদৰ ন্যায় কেতিয়া দিব আজি কংগ্ৰেছৰ পৰা হিচাপ খুজিলেতো বহুত হিচাপ আছে আজি উত্তৰ পূৰ্বত আইজল টাউনতো কংগ্ৰেছে বম পেলাই দিছিল যেনেকৈ কৰাচিত বম পেলাইছিলে চ' গতিকে ন্যায় খুজিলে কংগ্ৰেছৰ পৰা কিমান ন্যায় পাব কিন্তু বেসিকেলি মই যাত্ৰাটো গুৰুত্ব দিয়া নাই কাৰণ এই যাত্ৰাত এই মিয়া মানুহ দুই চাৰিটা আহিবৰ কোন আহিব একদম আশা কৰাটো আপুনি কেনেকৈ বাধা দিব পাৰে মই এতিয়া ইয়াত বহি বহি আশাও কৰিব পাৰোঁ মইহে বিল গেটছ হ'ম আশা কৰিলেতো নহ'ব না চাওক প্ৰথম মিটিঙতো মানুহ নাহে আমগুৰিৰ পৰা মৰিয়নিলৈ আহি আছে মৰিয়নিত খালি এক জেগাতে মানুহ হ'ল সেই জেগাত কোন থাকে আপোনালোকে খবৰ লৈ ল'ব য'ত য'ত এটা বিশেষ জাতিৰ মানুহ থাকিব তাতে অলপ অলপ ধৰক মৰিয়নিৰ পৰা তেওঁ আহি আছিলে মই আপোনালোকে বুজাই দিওঁ মৰিয়নিৰ পৰা আহোঁতে আহোঁতে ক'তো মানুহ নাই এটা দেৱেৰ পাৰ বুলি জেগাত ফটক কৰি অলপ মানুহ হৈ গ'ল কোন মানুহ আছে আপোনালোকে খবৰ কৰিব সেইকাৰণে অসমত এইটো যেতিয়াৰ পৰা গুৱাহাটী ক্ৰছ কৰি ধুবুৰীলৈকে যাব অলপ অলপ মানুহ হ'ব কিন্তু মহিলা মিয়াৰো মহিলা নাহে এইবাৰ পুৰুষ আহিব পাৰে মিয়াৰ দুই চাৰিজন এইবাৰ কিন্তু মিয়াৰো মহিলা নাহে আৰে মই কওঁ না উদ্যমিতা আঁচনিৰ ফৰ্মটো 39 লাখে ল'ব গৈছে অসমত মানুহটো 3.5 কোটি আছে যাব খুজিলেতো বাকী 3 কোটি মানুহ যাব পাৰে কিন্তু এটা বিশেষ সম্প্ৰদায়ক বাদ দি তারও অকল পুরুষ তারও মহিলা না যায় মই ইমানলৈকে কৈছো আৰু কোনো না যায় এটা মিটিং দিছে কত সুলুং মিটিং দিছে কত গৌরীপুর টার্গেট কৰি কৰি মিটিং দিছে যে কত তেনেকুৱা মানুহ আহিব পাৰে এবাৰ কিন্তু মোৰ বিশ্বাস তেওঁলোকৰো মহিলাবিলাক নাহে তাৰমানে যোৱা 3 বছৰত আমি ইমান প্ৰগ্ৰেছ কৰিলোঁ আগতেতো পুৰুষ মহিলা দুইটা আহিছিল এইবাৰ মিয়া সমাজৰো মহিলা বহুত কম আহিব আপোনালোকে গোটেই ৰাস্তাটো চেক কৰিব কংগ্ৰেছ মুছলমানো কা এক বৰ্গ কো ৰিপ্ৰেজেণ্ট কৰ ৰহা ইস বাৰ তো মুছলমান মহিলা ভি কংগ্ৰেছ কা সভা মে নে আয়ে হম লোক কা জো প্ৰগ্ৰেছ হে সবকা সাথ সবকা বিকাশ কা আসাম মে এতনা প্ৰগ্ৰেছ হুয়া হে আপ দেখতে যাইয়ে এসে কংগ্ৰেছ কা সভা হোনে সে মিয়া লোগো কা মেল অর ফিমেল দুনো আতে থে ইস বাৰ তো মা অর বহন লোক নে আয়েগা আর ধীরে ধীরে বাবা লোক ভি আনা বন কৰ দেগা গুৱাহাটীৰ মাজেৰে জোৰ কৰি গ'লে যাব মানুহৰ গালি খাব মোৰ কি আছে মইতো কংগ্ৰেছক হেল্প কৰিছোঁ যে গুৱাহাটীৰ মাজেদি নাযাব গোটেইখন গালি খাব পিছত যদি জোৰ কৰি যাব খোজে যাব পিছত মই কেছ ৰেজিষ্টাৰ কৰি ল'ম
তাতে মোৰ কেভেলকেডৰ দুটা টার্গেট আছে, সেই দুটাক মই পিছত এরেস্ট কৰি লম। সেই কেভেলকেডৰ দুজন বদমাছ মানুহ আছে, যেতিয়া লাহেকৈ গুৱাহাটী পাৰ হ'ব মই কোনোবা এটা সময়ত দুটাক এরেস্ট কৰি লম। আমাৰ লগত কত টক্কৰ ল'ব পাৰিব? আইন যদি ভাঙে মই ইয়াতো বাধা টাধা নিদিওঁ, কেস ৰেজিষ্টাৰ হৈ কৰি থৈ দিম, পিছত যি দুজনক উঠাব লাগে মই উঠাই লৈ আহিম। সেইবিলাক কি আপোনালোকে প্ৰভাৱ পৰিবনে আপোনালোকে চাব, সেইবিলাকত মই চোৱাৰ মোৰ কাম নাই। এইটো আছে এছ পি জিৰ এজন পুৰণা ইনস্পেক্টৰ যোনে জেকাই আছে যে গুৱাহাটীৰ মাজেদি যাব লাগে, যদি গুৱাহাটীৰ মাজেদি বিজেপিও নাযায়, যাই যদি যাব জোৰ কৰি মই কাকো বাধা নিদিওঁ, পিছত মই ধৰি ল'ম। মই জানো কোনে জেক মাৰি আছে, কংগ্ৰেছতো চবেই মোক যি কথা কৈয়ে আছে, যি দুজনে জেক মাৰি আছে যে গুৱাহাটীৰ মাজেৰে বল ভাঙি দে আইন, মই আইন ভাঙোতে একোৱে নকৰোঁ। কোনে এইবিলাকত পুলিচে যুঁজ বাগৰ কৰি কোনে নেশ্যনেল মিডিয়াক হাইপ কৰাব? যাওঁতে যাব, কিন্তু আইন ভঙাৰ কাৰণে কেচ ৰেজিষ্টাৰ কৰি শিলিগুৰি পোৱাৰ লগে লগে মই এৰেষ্ট কৰি লৈ আহিম। আৰু নাড্ডাৰ যাত্ৰাটো তেনেকুৱা নহয়, নাড্ডাৰ যাত্ৰাটো দুইফালে মানুহ ৰখি আছে আৰু নাড্ডাৰ এখন গাড়ী গৈ আছে, এইটোৰ লগত আপেল আৰু কমলা কম্পেয়াৰ নহয়। মই এতিয়াও কৈছোঁতো গ'লে যাওক না, কিমান সা আছে আপোনালোকেও চাই ল'ব। ৰাজনীতিটো কৰিবই লাগিব ৰাম মন্দিৰ লৈ, সেইটোত কি অসুবিধা আছে? যদি কংগ্ৰেছে ৰাম মন্দিৰত নাযায় এইটোতো ৰাজনীতি হ'বই, কংগ্ৰেছে গ'লেতো ৰাজনীতি নহ'লহেঁতেন, সৰ্বদলীয় প্ৰাৰ্থনা সভা হৈ গ'লহেঁতেন। তো ৰাজনীতি কোনে কৰিছে? এতিয়া যদি ধৰক আমি আজি গোপীনাথ বৰদলৈ জন্ম জয়ন্তী পাতিছোঁ, হিন্দু মুছলিম খ্ৰীষ্টিয়ান সকলো যদি বহি থাকে এইটো সাম্প্ৰদায়িক নহয়। তেনেকৈ ৰাম মন্দিৰত বিজেপিক মাতিছে, কংগ্ৰেছক মাতিছে, চবক মাতিছে, চবেই যদি উৎসৱত যায় তাততো ৰাজনীতি নহয়। যদি কংগ্ৰেছে বয়কট কৰে তে ৰাজনীতি কোনে কৰিলে? কংগ্ৰেছে কৰিলে। কংগ্ৰেছে কিয় বয়কট কৰিলে এই প্ৰশ্নটোতো আমি মানুহৰ আগত উঠামেই যে হিন্দু বিৰোধীৰ কাৰণে বয়কট কৰিলে। গতিকে যদি ৰাজনীতি হ'ব নালাগে, ছোনিয়া গান্ধী গ'লেই হ'ল মিটিঙত, ইমানে কথা, চিম্পুল ফৰ্মুলা। গৃহমন্ত্ৰী উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিব। অসম পুলিচৰ আমি 5টা বেটেলিয়ন ৰেইজ কৰিছিলোঁ, তাৰ পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰিব। লাচিত বৰফুকনৰ জীৱনী এখন আমি ভাৰতৰ সকলো ভাষালৈ ৰূপান্তৰ কৰিছোঁ, সাহিত্যিক একাডেমী বঁটা প্ৰাপ্ত ব্যক্তিৰে সেইখন তেওঁ শুভ উদ্বোধন কৰিব। অহাকালি তেওঁ তেজপুৰৰ মহাভৈৰৱ মন্দিৰত স্বচ্ছতাৰ অভিযানত অংশ ল'ব। আৰু দীঘিল আমি যিখন ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট কৰিছোঁ তাৰো তেখেতে আনুষ্ঠানিক শুভ উদ্বোধন কৰিব।